দুখীয় দৰিদ্ৰক একোটিকো ঘৰ বধাৰ লক্ষ্যৰে কেন্দ্ৰীয় চৰকাৰৰ এখন অবিলাসী আঁচনি হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ। ইতিমধ্যে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখনে 2024 চনৰ ভিতৰত সকলোৰে বাবে ঘৰ শীৰ্ষক শ্লোগান আঁতৰাই দৰিদ্ৰ সীমাৰেখাৰ তলৰ সকলোকে এটা ঘৰ প্ৰধানৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। কিন্তু এনে সময়তে অতি সামূহিক গতিৰে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ কাম কাজ আগবঢ়াত বহু দুখীয়া দৰিদ্ৰ নিৰ্ধাৰিত সময়ত ঘৰ পোৱাৰ পৰা বঞ্চিত হৈ থাকিবলগীয়া হৈছে। অতি আশ্চৰ্যকৰ বিষয় যে স্থানীয় অপেক্ষাৰত থকা 2,02,389 হিতাধিকাৰীয়ে আজিও নাপালে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে দুখীয়া দৰিদ্ৰৰ হকে উৎসৰ্গিত মনোভাৱেৰে সেৱা আগবঢ়াবলৈ বাৰে বাৰে বিষয়াক নিৰ্দেশ দি আহিছে। দুৰ্ভাগ্যজনকভাৱে চৰকাৰখনৰ এনে স্থিতিৰ পিছতো অসমত আৱাস যোজনা আজিৰ তাৰিখতো সম্পূৰ্ণ হোৱাৰ পৰা হাৰ মাত্ৰ 41.93%। অপেক্ষাৰ তালিকাত থকা নামৰ বিপৰীতে ঘৰৰ প্ৰক্ৰিয়া অতি সামূহিক গতিত চলাৰ পৰিণতিত এক কথাত ফ্লপশ্বত পৰিণতি হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ দৰে অবিলাসী আঁচনি। নিউজ ডেস্ক, আৰ নিউজ।